আজি আমি খুব নীৰৱে কাম কৰি কৰি এনেকুৱা পৰ্যায়লৈ আহিলোঁ যে অসমত এতিয়া সকলো জিলাতে আই টি আই আছে মোটামুটি এতিয়া আমি সকলো সমষ্টিলৈকে গৈ আছোঁ এই বছৰৰ ভিতৰত প্ৰতিটো সমষ্টিত এখনকৈ আই টি আই কৰিবৰ লক্ষ্য লৈছোঁ আৰু অহা বছৰৰ ভিতৰত আমি প্ৰতিটো ব্লকতে এখনকৈ আই টি আই দুহেজাৰ পঁচিছ চনৰ ভিতৰত প্ৰতিটো ব্লকতে এখনকৈ আই টি আই কৰাৰ লক্ষ্যৰে আমি আগবাঢ়িছোঁ এক নীৰৱ বিপ্লৱ আৰু এই বিপ্লৱৰ কাম আমাৰ চলি আছে এইবাৰ আমি এটা সিদ্ধান্ত লৈছোঁ যে অসমত এতিয়া স্কীল এডুকেশ্যন বিনামূলীয়া হ'ব গভমেণ্ট আই টি আই এণ্ড পি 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 আই টি আইত আমি স্কিল এডুকেশ্যনটো হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰী আৰু তাৰ কাৰণে যি খৰচ আমি পি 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 কৰা ব্যক্তিসকলক বা আমাৰ প্ৰাইভেট পাৰ্টীসকলক দিব লাগিব সেই খৰচটো আমি চৰকাৰে বহন কৰিম ছাত্ৰ ছাত্ৰীয়ে ক'তো স্কীল এডুকেশ্যন গভৰ্ণমেণ্টেই হওক পি পি পিয়ে হওক ক'তোৱে পইচা দি পঢ়িব নালাগে হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰী এই বছৰৰ পৰা আমি আৰম্ভ কৰিছোঁ আৰু আমাৰ লক্ষ্য হ'ল যে হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰী স্কীল এডুকেশ্যন দি আমাৰ এনেকুৱা পৰ্যায়লৈ যাব লাগিব যে দুই হাজাৰ পঁচিছৰ ভিতৰত আমি এশ শতাংশ ব্লকত আমি যাতে আই টি আই স্থাপন কৰিব পাৰোঁ বিছখন অকল চাহ বাগিচাৰ লোকৰ কাৰণে বিছখন নতুন আই টি আই আমি আৰম্ভ কৰিবলৈ লৈছোঁ অকল চাহ বাগানৰ শ্ৰমিকে তাত পৰিব সেই ধৰণৰ কিছু অত্যন্ত যুগান্তৰকাৰী সিদ্ধান্তৰে আমি স্কিল এডুকেশ্যনটো আগবঢ়াব বিচাৰিছোঁ কিন্তু ইয়াক লৈ মই বহুত বেছি মন্ত্ৰী হিচাপেও বৰ বেছি প্ৰচাৰ চলোৱা নাই বা ৰাজনৈতিক চৰকাৰী ব্যৱস্থাটো আমি বহুত বেছি প্ৰচাৰ চলোৱা নাই দুহেজাৰ পঁচিছ চনত যদি এই কামবিলাকত সফল হ'ব পাৰোঁ তেতিয়াহ'লে সকলোকে তেতিয়া সেই ব্যৱস্থাবিলাকৰ বিষয়ে অৱগত কৰাম আৰু মই ভাবোঁ যে আজিৰ তাৰিখত দক্ষতা শিক্ষা আজি অসমত খুব এটা ভাল দিশেৰে আগবাঢ়িছে